Happy Magh Bihu! Homuh akhom bakhe raizoloi bhugali bihur antori khubhista gyapon korisu moi Priyanka aru mur vlogole hokoloke swagatam janaisu. So aji amar ghorot Magh Bihu ami keneke palon korim din tu gaot ki ki aji dhemali korim aji amar ghor mukho agote khel dhemali hobo aru khub bhal libo amiu jam tat moi jam bhaiti jabo sunsun jabo ma jabo aru logote chesta korim bhaiti khelua bole jitu hi nokore janu. So saoge bolokson manubilake ki ki kori ase amar ghorot. এফালে সুরে জনি লুকাই আছে এট লিস্ট তো মাগ বিহু উইশ কই দে সবকে হ্যাপি ভোগালি কৃষ্ণ বলে আমার হেৰি ভাইটি মাগ বিহু উইশ মাগ বিহু কই দে সবকে হ্যাপি মাগ বিহু আন্ধার হৈছে সবকে কছো আন্ধার হৈছে এখন হ ও এটা কয় হ্যাপি মাগ বিহু ও আর কিবা কই দিয়া পাহুয়ে নাই পাহুই লাগিল আমার মেজি তো এফালে বস কি কৰিছা বস নাইকল কাটি বাহ আমার মেজি গরম পানি গ হৈ আছে সবে এবাৰ এবাৰকে গরম পানি গা ধুই আছে ও এটো মেজি গুড সো বলক বলক কি আপোনাক আইটা আর কক দেখাওগে লগত আমার বমটোটো হৈ গৈছে সব গেলা হম গেলা ঘৰ তলা তল ঘৰ এটো সেকেন্ড তলা তল ঘৰ ইয়া পা আধাকে সারম হৈছে এই পুরে আর লগ আইটা আজি কি কৰি আছে আনা জানো কি মই মুগাটো ভাই দেখোন মন মাইছোন নাহলে ও কি কৰি বেছে মোজা পিন্ধিব নোৱাৰে ন নিজে সেইকাৰণে মই মোজা পিন্ধাই দিছোঁ অচোন ভালকৈ উঠি যাৰা চাচোন মুখখন মই নিজে চাই ল'ম মাইনাত উঠিছে বাৰু ঠিকে উঠিছে আৰু বেমাৰী মোক কেনেকুৱাই লাগিব ন কালি গোটেই যে সেইবোৰ পিঠা বনাব লৈ কিনে পুৰাই ল'লোঁ এ দেখিছে নাই ষ্টাইল নিউ ষ্টাইল হাত পুৰা ফুলি আছে আৰু একদম ঢৌ ফুটু ফুটু হৈ আছে অবস্থা বেয়া মাঘৰ বিহু এয়াই আৰু মোৰ মাঘৰ বিহু এয়াই চ' পিঠা যেতিয়া আমি খাম আৰু যেতিয়া ধুনীয়াকৈ জলপানৰ বাতি সজাম তেতিয়া আপোনালোকক দেখাম চ' সেয়াই আৰু হেল্ল' এভৰিবডি এতিয়া আলু গুটি কাটি আছে হেল্ল' এভৰিবডি নেকি বেটা এইটো কি হয় বেটা কৈ দিয়া চিনচেনৰ ফেভৰেট বস্তু ন চিনচেনে খাই ভাল পায় চাকৰ গঞ্জি লৈ লওঁ চাকৰ গঞ্জি বুলি কয় যে এইটো দেখাই দিয়া মই কেনেকৈ গুচাইছোঁ ये गुड़ी गुड़ी कटता है गुड़ी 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 कटता है पापा क्या कर रहे हैं दिखा दो आर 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 ये आलू गुटी नहीं शकरकंजी शकरकंजी पापा को दिखा दो क्या कर रहे हैं पापा क्या कर रहा है नाइकल गुड़ी कटता है ओ ये भी है আহি গলা তুমি তুমি যোৱাচোন অলপ সময়ৰ কাৰণে ইয়াৰ পৰা আইতা কিবা খাব দিব বোলে তোমাক আমি ইয়াক পঠিয়াই মানে এতিয়া এইটো খুলিম এইটো যদি সি দেখে ন খোলা তো মানে সি চব লাগে লাগে কয় তো সেইটো কাৰণে তাক পঠিয়াই ল'লোঁ আৰু এতিয়া বায়ে খুলিছে আহিছে নাই অহা নাই আহিছ না জ্বলি খোলা জ্বলি জ্বলি ফাষ্ট অ'কে ডান মিশন সাকচেছফুল খাই দিছো এতিয়া
ভাল লাগিছে খাই গুড আৰু এইফালে আমাৰ হৈ আছে মোৰ বানবাটি মোৰ বিয়াত উঠা বানবাটি মই খাম এইটো কেক মই বনোৱা কেক হয় চোৱা জেব্ৰা কেক আছিলে দৈটো ইমান টেষ্টি ন তাকে বহুত ভাল লাগিছে চফা সঁচাকে বিৰাট টেষ্টি হৈছে যে বহুত টেষ্টি এতিয়া হাতত দুখ পালে হলেও কাঁহি পাতি ধুইছে নেজানো কেলে মায়ে কৈছে নুধুবলে হলেও ধুই আছে চ' ওলাই ৰেডি হৈ গলো এতিয়া আমি খেল চাবলৈ যাওঁ মা যাব মই যাম আৰু এইফালে তই কেলে নাযাওঁ বলক বলক মাতি আছে মোক পুৰা অথনি পা যাওঁ সোনকালে ৰামু কাকা দৰমহা কিমান পায় বলা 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 আমাৰ আইদেউ সন্দিকৈ এইটো আমাৰ বৰ পুখুৰীটো মই মোৰ উপঙি থাকে ওপৰত সেই আগফালৰ পথাৰখনতে পাতিছে গৈ দেখাই আছে আপোনালোকক বৌলক গৈ থাকক খেল হ'ব আমাৰ
Danduri. If I am a Itaki Guraki extra music chair, Kelibo Dislik in the Teoloke and a music chair, Kela Badi, no satellite, he sent it. Kiman footy socks and Kiman boy of cold to have to Kiman footy, Teoloper. Kid Nyakan Assise. A refale conmoin as any south, Nizorfal and Nizor Motatavio stone or sat. Boyfriend to go set her, Nasi Valela. আৰু এফালে আমাৰ কি বুলি কয়টো টেকেলি ভঙা খেলাইছিলে টেকেলি নাই কাৰণে গিলানে তাকে লৈছে টেকেলি টেকেলি জেগাত মডাৰ্ণ টেকেলি তো হেয়া দিলে কোবাতে মাৰি আৰু এফালে কি এটো কি বুলি কয় হেৰি কুকুৰা জুজ হোলাছলি কুকুৰা জুজ খেলাইছিলে এই মানুহখিনি বৰ পিলিং পালাং কৰিলে মুখৰ আগত এই গ্ৰীন কালৰ সুলা পিনাটোই জিকিলে আৰু ইফালে আমাৰ ভাইটিয়ে কবিতা আবৃত্তি কৰিবলৈ গ'ল শুনকচোন তাৰ কবিতাটো A few moments later. Happy birthday to you. Happy birthday, dear Sophia. Happy birthday to So, video to মানে ভালকে দেখোৱা নহল মোৰ ফোনটো স্পেসে ফুল হৈ গ'ল মানে ইমানে জিটি জেং জেংকে ভিডিও কৰা হল নহয় সো ইতিয়া আমি আকো গলো মামাহেতৰ ঘৰ তাত গৈ পাৰ্টি খালো ভন্টি বৰ্থডে আছিলে আছতে হে আৰু ইতিয়া বহুত ভাগৰ লাগিছে আমি ভাত পানী খাম আৰু লাইট কেৰছে হুই থাকিম সো আমাৰ জিটো মাঘৰ বিহুৰ ভিডিও ব্লগ আছিলে হেতু আমি ইয়াতে হামৰনি মাৰিছো বাই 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 কৈ দিয়া বাই বাই কৈ দিয়া আহি মানে